এখেত সূর্য দা দেখিছা? দেখিছো। নমস্কার। নমস্কার মনিব, এখেত সূর্য দা দেখিছে? দেখিছো। পিছৰ খিনি ক। তৰাবা, এখেত হৈছে ঢুলিয়া। আচ্ছা দাদা, এছাও বজাই দিয়ক। হব, হৈছে মনিব, এখেত হৈছে সূর্য দা ঢুলিয়া। মই গম পালো। নহয় নহয়, এখেত পেপুৱাও। দাদা, পেপাটো এছাত বজাই দিয়কচোন। দিয়ক। হব হব, বঢ়িয়া বঢ়িয়া বঢ়িয়া। কিন্তু এখেতৰ আজি দুখ। কিয়? জনাম, মই সকলো জনাম। তোমালোক খালি ৰেডি হৈ থাকিবা। হ'ব, আপুনি কিন্তু নিজৰ বুলি গুচি নাযাব। দাদা, নিজৰ বুলি আহক। বলক, অকণ ঢোলটো বজাই দিয়ক। তৰামাই, কি ৰেডি হ'ম? তাকেইতো। লওক, পানী গ্লাছ মই আনিছো। বীৰ, এখেত সূৰ্য দা। নমস্কাৰ দেই দাদা। নমস্কাৰ। এখেত ঢুলীয়াও। অ, ঢুলীয়া? অ হয়। সূৰ্য দা, চেৱাটা বজাওক না। শুনিলা কুমকুম, এখেত হৈছে সূৰ্য দা ঢুলীয়া। গম পালো। নহয় নহয়, অকল ঢুলীয়া নহয়, তেখেত পেপুৱাও। অ সূৰ্য দা, পেপাটো অকণ বজাই দিয়ক। হেৰি, কিন্তু তেখেতৰ বিহু বতৰ দুখ। কিয়? কিয়? মই চব ক'ম, তোমালোক খালি পলাই নিদিবা, থানাতে থাকিবা দেই, লগ পাম। আচ্ছা সূৰ্য দা, নিজৰ বুলি আহক। আহক। আমি কেলে ৰেডি হ'ব লাগে? তাকেইতো। এখেত সূৰ্য, মই গম পালোতো। এখেত যে ঢুলীয়া, সেইটো আমি গম পালো। এখেতে যে পেপা বজায়, আমি সেইটোও জানো। অ, কেনেকে গম পালা? অ সূৰ্য দা, দিয়কচোন দিয়ক, এছে দিয়ক। ৰাকেশ ভাইটি, আমি সেইটোও শুনিলো নহয়। নহয় নহয়, বেলেগ চেওঁ শুনা নাই নহয়, তেখেতে বেলেগো জানে। ফটাফট এটা চেওঁ বজাওকচোন। তাত বুজোৱা শুনিলোতো ৰাকেশ দা। আশা, বিহু বতৰ ঢোল পেপাৰ মাত শুনিলে একদম আমনি লগা। আমি শুনিম, দিয়ক বজাওক। মজা কেনে পালে কওক? ভাল ভাল ভাল, খুব ভাল। কিন্তু কি কব, বিহু বতৰ তেখেতৰ দুখ। সেইটো শুনিছো ৰাকেশ দা, অথনি তাতে কৈ থকা নাছিল জানো। এখেতৰ দুখটোনো কি? মই চব ডিটেইলছত কৈ আছো নিজৰ বুলি, মাত্ৰ আপোনালোক সাজু থাকিব দেই। অ দা, আহক, আপোনালোক ৰেডি হওক দেই, আহক। সূৰ্য দা, ঢোলটো আপুনি ইয়াতে থওক। ছাৰ, এখেত সূৰ্য দা। নমস্কাৰ ছাৰ। নমস্কাৰ। এখেত সূৰ্য দা। নমস্কাৰ। গম পালেতো ছাৰ, এখেত ঢুলীয়া আৰু পেপুৱা। অকণ সূৰ্য দা বজাই দিয়ক। বাহিৰত বজোৱা শুনিছো। আৰু শুনক দাদা, পেপাটো বজাই দিয়কচোন অকণ ছাৰক। আৰু কিমান বজাম, বজাই আছোচোন। অ হয় নেকি, হ'ব দিয়ক। তেখেতৰ মনৰ অকণ দুখ, সেইকাৰণে মই থানালৈকে লৈ আহিছোঁ। কি দুখ? অ সূৰ্য দা, কথাষাৰ মই কৈ দিওঁ নেকি বাৰু? কোৱা, কথাষাৰ মন কৰিব দেই ছাৰ। এই মন দিয়ে শুনিম, কৈ যা তই। হয় ছাৰ, পোনপ্ৰথমে দুইজন মহোদয়লৈ ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তই কথাটো ক না বাবা বিহু বুলি। হয় ছাৰ, এখেত হৈছে এটা বিহুৱা দলৰ এজন বিহুৱা। তেখেতসকলৰ আজি অনুষ্ঠান গুৱাহাটী বাহিৰত আছিলে, আৰু তেখেতসকলৰ ট্ৰেইনখন আছিলে ৰাতি 6:30 বজাত। কিন্তু ছাৰ, মই যোৱাৰ আগতে ট্ৰেইনখন গুচি গ'ল। তাৰপিছতো এখেত কান্দি কাটি বাছ ষ্টেণ্ডত বহি আছে। মইতো গৈ দেখি মোৰতো বেয়াও লাগিছে। মই বোলো তাত বিহু অনুষ্ঠান নহ'ল নাই, আমি থানাত পাতিম ষ্টাফটো লৈ ৰঙালী বিহু, হয় নাই ছাৰ? কিয় পাতিম? কি প্ৰশ্ন কৰিলে? আজি তেখেতে বিহু অনুষ্ঠানটোত ভাগ ল'ব নোৱাৰি কান্দিছে, কিন্তু আমাৰ বাপুতি হাঁহন ৰঙালী বিহুতেতো কাকো নকন্দুৱাই। বিহুৱে ৰং আনে, আনন্দ আনে, মন চঞ্চল কৰে, হয় নাই ছাৰ? ৰাইট, হৰভজন বলা, আজি চবেই মিলি বিহু এচাত মাৰোঁগৈ। হেৰি, পেপা চাত বজাওক। এ বজাওক বজাওক বজাওক।
বঢ়িয়া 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 আহা আমি সকলোৱে মিলি এপাক বিহু নাচো মজা ও বিহু এপাইকা জুৰক ওই দিছাঙৰ গড়াতে তোমার ভাগে নে ও দেহ মায় কমলদা অ আপোনাৰ গালখনত ফাকুৱা লাগি আছে মুচি লওক গেচোন ফাকুৱা ফাকুৱা নহয় অ বাইদেউ সেন্দুৰ অ হয়নি মই আকৌ ফাকুৱা বুলিহে ভাবিলো সেন্দুৰ কেনেকে লাগিলেনো গালত হা গালত সেন্দুৰ কেনেকে লাগিলে ওহ ঘৰ চাফা কৰিলো যে তেতিয়া লাগিল চাগে ঘর সফা করলে জানো গালর সেন্দুর লাগিব লাগি যাই কেতিয়াবা লাগি যায় কেতিয়াবা কমলদা গালত কি হল এনেকে হাত দি আছে যে একো নাই যদুমণি ওলাইছে নি নাই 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 কি হল চাওসুন এনেকে কিয় হাত দি আছে মাঝে মাঝে ঠঙে হেই চাও এ নাই নালাগে হে ঠিক আছে চাওসুন চাও এয়া কি হল রঙা পড়ি আছে যে হে ফাকুয়া খেলিছিল ফাকুয়া আজি কালি ফাকুয়া খেলিছে
মেকুৰী নিচিনাকে খোজকাঢ়ি মানুহ ঘৰলৈ সোমাই গ'ল যে। আপুনি? মই কিপাবৰ কাকতি হাবিলদাৰ কৰোঁ। আপোনাক আৰু নিজৰ বুলি চিনি নাপাওঁনে? ইয়াত সোমালা আৰু ওলালাহে যে, সাধুটো কি? এইখন মানে মোৰ সম্পৰ্কৰ খুৰা এজনৰ সম্পৰ্কীয় খুৰা এজনৰ সম্পৰ্কীয় খুৰী এজনী ঘৰ। সম্পৰ্কৰ খুৰা এজনৰ সম্পৰ্কীয় খুৰীৰ ঘৰ? সম্পৰ্কৰ খুৰা এজনৰ সম্পৰ্ক খুৰা এজনৰ সম্পৰ্কীয় খুৰী এজনী ঘৰ। সম্পৰ্কৰ মোক মূৰ্খ বুলি ভাবিছা হা? সম্পৰ্কৰ মানুহৰ ঘৰত এনেকে চুচুক চামককৈ চোৰৰ নিচিনা সোমায়? নহয় দাদা, ভিতৰত বেমাৰী আছে, ইয়াত গিৰিপ গাৰাপকে সোমাব নোৱাৰি, মনে মনে সোমাব লাগিব, ঘৰখনৰ নিয়ম। আহক আহক। বেমাৰী আছে? আপুনি কেনেকে গম পালে? তুমিয়ে কৈ আছা দেখোন বেমাৰী আছে বুলি। আহক আহক আহক, এইখিনি কথা পতা মানা আছে, আহক আহক। আচ্ছা ৰাকেশ ভাইটি, তুমি আচলতে কি ধান্দাত সেই মানুহৰ ঘৰত সোমাইছিলা, সঁচা কথা কোৱা? ইনচে মিলে, মইনো কি ধান্দাত নিজৰ মানুহৰ ঘৰত সোমামো। আচ্ছা ৰবা ৰবা, এই তোমাৰ এই মোনাখনত কি আছেনো বাৰু? গম পাব বলক। এতিয়াই কোৱাচোন, এতিয়াই কোৱা। এই গম পাব বলক। অ'ৰা ভাইটি, তুমি এই সাধুটো কিবা এটা লুকুৱাইছা, আচলতে সাধুটোনো কি মোক কোৱাচোন, মই বুজিব লাগিবতো সাধুটো। অ'ৰা ৰাকেশ ভাইটি, অ'ৰা ৰাকেশ ভাইটি, আৰে ই ক'লৈ গুচি গ'ল? সেইটো ফাকুৱা। মইতো সেন্দুৰ বুলি গম পালোৱে, মই লাজতে ফাকু বুলি কলো। কমলে নিজে আকৌ সেন্দুৰ বুলি কলে। আকৌ মোক আকৌ কৈছে বোলে ফাকু হয়, মানুহ মাৰিব দেই। হয় জিয়া। কমল দা বোলক ফাকুৱা খেলো। লাজটো চোৱা। কি লিখি আছা না? কিয় এনে সুধিছো? আৰু এনে কিয় সুধিবা? আৰে বাবা, সুধিছো আৰু। আৰে বাবা, সুধিবা কিয়? হৰা, তোমাৰ ডিঙিৰ বিষ নহয় জানো? কষ্ট পাবা বুলিহে সুধিছো। কলতো মই ডিঙিয়ে নিলিখো নহয়, মই আঙুলিয়েহে লিখো। দেবা, তুমি যে এনেকে লিখি আছা, এইটো তলমূৰ কৰি লোৱা নাই জানো? ঐ এতিয়া চাহ এটা ফ্ৰেছ মুডত আহিছে, এইবিলাক কথা উলিয়াবগৈ নালাগে তাত, নহ'লে দিনটোলৈ মুডটো বেয়া হৈ যাব, তাৰপিছত পাবা আৰু। ঠিক আছে, এই গৰমটো কিন্তু পৰিছে ন ছাৰ? ছাৰ এইটো তুমি কিয় আনিলা? মই আনিলোৱে দেখোন ফাইল। এইটো বেলেগ। কি বেলেগ? এই ফাইলটো বেলেগ। কিহৰ ফাইল লৈ এইটো? ছাৰৰ মানে মুডটো এতিয়া ভালেই হৈ আছে, যি টি কথা কৈ নিদিবা মুডটো আকৌ অফ হৈ যাব। কি কৈছো মই, কি কৈছো মই হা? চাই ইয়াক মই চাই আছো, ই মানে মোৰ মূৰটো বেছিকৈ চুবাবলৈ লৈছে, ইয়াক বধি পেলাম আকৌ মই। ওলোৱা। হৰা কি দিলে? কি ফালন এটা দিলে? কিয় দিব আকৌ? ইউচ, মই শুনিয়ে আছো পাই, তুমি মোৰ কথা লগাবলৈ যোৱা দেহি। হৰা নাৰদ মুনি তুমি, হা? মই তোমাক চাহ চুদালোতো, চাহ। মানুহৰ ঘৰত সোমাল আৰু ওলাল একদম।
সোমাল আৰু ওলাল। তাৰপিছত আপোনাৰ লগত আহিলে আৰু ৰাস্তাতে গায়ব। হেতেৰি কথা পাতি পাতি আহি আছো, হঠাৎ মই ঘূৰি চাওঁ কি নাই। আচৰিত আচৰিতেই মই নাই নাই মই গম পাই গলো কি ৰাকেশ দাৰ ওচৰত মিষ্টাৰ ইণ্ডিয়াৰ ঘড়ীটো আছে। অৰে চামা, এখন চিনেমাও নহয় আৰু আমাৰ যে ৰাকেশ হা সি অনিল কাপুৰো নহয় দেই। কেছটো কি নুৰি চাবা, মাথাটো মাৰিব লাগিব ৰবা। ভালনে ভয় খুৱাবলৈ আহিছা, স্কুলত দিলে নে বৌ? অ বা গেটখন মাৰি থব।